নমস্কাৰ নতুন এটা ভিডিঅলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো গুৱাহাটী ইউনিভাৰ্চিটিৰ সেমিষ্টাৰ ৰিজাল্ট আপোনালোকে কিদৰে নিজৰ মোবাইলতে চাব পাৰিব প্ৰচেছটো দেখুৱাই দিম ভিডিঅটো আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব ভিডিঅটো চাই যদি অলপ হলেও উপকৃত হয় চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি আপুনি আমাৰ হোৱাটছআপ গ্ৰুপটো জয়েন হোৱা নাই জয়েন হৈ ল'ব এনেকুৱা ধৰণৰ ইনফৰমেশ্যনখিনি পাই থাকিবৰ বাবে প্ৰথমতে আপোনালোকে ডেসক্ৰিপচনত দিয়া লিংকটো ওপেন কৰি লওক লিংকটো ওপেন কৰি দিয়াৰ লগে লগে আপোনালোকৰ ষ্টুডেন্ট সাইন ইন কৰা অপচনটো আহি যাব আপোনালোকে এনৰোলমেন্ট নাম্বাৰ আৰু পাছৱৰ্ড দি লগইন কৰিব লাগিব যদি আপুনি এনৰোলমেন্ট নাম্বাৰটো নাজানে তেনে ক্ষেত্ৰত আপোনালোকে কলেজ বা ইউনিভাৰ্চিটিৰ লগত যোগাযোগ কৰি এনৰোলমেন্ট নাম্বাৰটো ৰিকভাৰ কৰি ল'ব পাৰে পাছৱৰ্ডটো যদি আপুনি পাহৰি গৈছে তেতিয়া চিন্তাৰ কোনো প্ৰয়োজন নাই ৰিসেট পাছৱৰ্ড বুলি যেটো অপচন আছে ৰিসেট পাছৱৰ্ড অপচনটোত গৈ পেলাই আপোনালোকে পাছৱৰ্ডটো ফৰগট কৰি ল'ব পাৰিব তিনি সহজ প্ৰক্ৰিয়া এটা মই দেখুৱাই দিছো আপোনালোকক পাছৱৰ্ড আপোনালোকে যদি মনত আছে তেনেহলে ডাইৰেক্ট লগইন কৰি ল'ব পাৰে যদি পাহৰি গৈছে ৰিসেট পাছৱৰ্ড অপচনটোত আপোনালোকে ক্লিক কৰিব ৰিসেট পাছৱৰ্ড অপচনটো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত দেখিছে এন্টাৰ দা বিলো ডিটেইলছ টু প্ৰসিড তাৰ পাছত ইয়াত দিয়া হৈছে সিলেক্ট প্ৰগ্ৰামটো আপোনালোকে সিলেক্ট কৰিব লাগিব তাৰ পাছত এনৰোলমেন্ট নাম্বাৰটো আপোনালোকে দিব লাগিব ইয়াত প্ৰগ্ৰামটো আপোনালোকে বিএ বিএসসি বিকম বা কোনটো ষ্ট্ৰীমত কৰি আছে আপুনি হেতু আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰি ল'ব লাগিব তাৰপা এনৰোলমেন্ট নাম্বাৰটো আপোনালোকে ফিলআপ কৰিব এনৰোলমেন্ট নাম্বাৰটো ফিলআপ কৰি সাবমিট অপচনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যেটো ৰেজিষ্টাৰ ইমেইল আইডি এণ্ড সমৰ্থত যেটো আপুনি ইমেইল আইডি ৰেজিষ্ট্ৰেচন কৰিছিলে সেই ইমেইল আইডিত এটা ওটিপি যাব যদি ইমেইল আইডিটো এতিয়া নাই তেনেহলে আপোনালোকে কলেজত গৈ আপডেট কৰি ল'ব পাৰে আৰু পাব্লিক নোটিছ অপচনটোত গৈ পেলাই আপোনালোকে নোটিছখিনি চাব পাৰে কিবা নতুন নোটিছ আহিলে আপোনালোকে ইয়াতে ক্লিক কৰিব পাছৱৰ্ডটো ৰিকভাৰ কৰাৰ পাছত আপোনালোকে লগইন কৰি ল'ব তাৰপা এনৰোলমেন্ট নাম্বাৰ পাছৱৰ্ডটো আপোনালোকে শুদ্ধকৈ ফিলআপ কৰি ল'ব পাছৱৰ্ডটো মনত থকাকৈ এটা পাছৱৰ্ড দিব যিমানকিটা সেমিষ্টাৰ ৰিজাল্ট দিব বা সেমিষ্টাৰ ফৰ্ম ফিলআপৰ সময়ত আপোনালোকৰ এই এনৰোলমেন্ট নাম্বাৰ পাছৱৰ্ডটোই প্ৰয়োজন হৈ থাকিব প্ৰথমতে এনৰোলমেন্ট নাম্বাৰ ফিলআপ কৰিলে তাৰ পাছত পাছৱৰ্ডটো ফিলআপ কৰিলে পাছৱৰ্ডটো ফিলআপ কৰাৰ পাছত যেতিয়া আপুনি লগইন অপচনটো ক্লিক কৰিব আপোনালোকৰ ডেস্কবৰ্ডটো খোল খাই যাব এদৰে দেখিছে আপোনালোকৰ ডেস্কবৰ্ডটো খোল খাব ইয়াত আপোনালোকৰ গুটেইখিনি অপচন পাব আপোনালোকে প্ৰফাইল চেক কৰিব পাৰিব সাৰ্টিফিকেট ডাউনলোড গ্ৰেড শীট ডাউনলোড এডমিট কাৰ্ড ডাউনলোড গুটেইখিনি আপোনালোকে ইয়াৰ পৰাই কৰিব পাৰিব প্ৰফাইল অপচনটোত গৈ আপোনালোকে প্ৰফাইলটো চাব পাৰে ইয়াত যদি আপোনালোকৰ কিবা ভুল হৈ আছে তেনেহলে কলেজত গৈ আপোনালোকে কাৰেকচন কৰিব পাৰিব ঠিক আছে তাৰ পাছত তললৈ আহিলে আপোনালোকে ইয়াত অপচন পাব কোৰ্স সিলেকশন জৰ পৰা আপোনালোকে কোৰ্সখিনি সিলেক্ট কৰিব পাৰে যেনেকৈ সেমিষ্টাৰত আপোনালোকৰ ফৰ্ম ফিলআপ কৰিবলগীয়া হয় কোৰ্স সিলেক্ট কৰিবলগীয়া হয় আপোনালোকে কোৰ্স সিলেক্ট অপচনটোত গৈ আপোনালোকে কৰিব পাৰিব অলৰেডি কৰি দি ৰখা হৈছে দেখিছে আপোনালোকে ইয়াত কোৰ্স সিলেকশনটো মোৰ হৈ আছে তাৰ পাছত ৰেজিষ্ট্ৰেচনত গৈ আপোনালোকে যেটো সেমিষ্টাৰ ৰেজিষ্ট্ৰেচন হয় হেতু কৰিব পাৰিব মোৰ তিনটা সেমিষ্টাৰে ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়াটো কমপ্লিট হৈ আছে দেখিছে আপোনালোকে গুটেইখিনি কমপ্লিট হৈ আছে ৰিভাইও কমপ্লিট হৈ গৈছে মোৰ তাৰপা ভিউ অপচনটোত গৈ আপোনালোকে চাব পাৰিব আপোনাৰ যিখন ৰেজিষ্ট্ৰেচন ফৰ্ম আছে সেইখন আপোনালোকে চেক কৰিব পাৰিব ভিউ অপচনটোত গৈ আপোনালোকে এদৰে প্ৰয়োজন হলে আপোনালোকে পিডিএফটো সেভ কৰি ৰাখিব পাৰিব তাৰ পাছত আপোনালোকে হল এডমিট কাৰ্ডত গৈ আপোনালোকে এডমিট কাৰ্ডসমূহ যদি আপোনাৰ ডিলিট হৈ গৈছে বা হেৰাই গৈছে তেনে ক্ষেত্ৰত আপোনালোকে এই ৱেবছাইটটোৰ পৰা ডাউনলোড কৰিব পাৰিব ফাৰ্ষ্ট সেমিষ্টাৰ সেকেন্ড সেমিষ্টাৰ এডমিট কাৰ্ড এভেইলেবল আছে থাৰ্ড সেমিষ্টাৰ যেহেতু ফৰ্ম ফিলআপ হৈছেহে সেইবাবে এডমিটসমূহ এতিয়ালৈকে অহা নাই পৰৱৰ্তী সময়ত আপোনালোকৰ এডমিট আহিলে ইয়াৰ পৰাই ডাউনলোড কৰি ল'ব পাৰিব গ্ৰেড কাৰ্ড অপচনটো ক্লিক কৰিলে ইয়াৰ পৰা আপোনালোকে মাৰ্কশিট গিখন ডাউনলোড কৰিব পাৰিব ইয়াত আপোনালোকে দেখিছে গুটেইকিটা প্ৰগ্ৰাম নেম দিয়া থাকিব টাৰ্মত আপোনালোকৰ সেমিষ্টাৰখিনি দিয়া থাকিব 1 2 3 থাৰ্ড সেমিষ্টাৰ ৰিজাল্ট ঘোষণা কৰিছে ডিব্ৰুগড় ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি ক্ষমা কৰিব গুৱাহাটী ইউনিভাৰ্চিটি থাৰ্ড সেমিষ্টাৰ ৰিজাল্টসমূহ ঘোষণা কৰিছে ভিউ অপচনটোত ক্লিক কৰি আপোনালোকে মাৰ্কশিটখন ডাউনলোড কৰিব পাৰিব এইদৰে আপোনালোকে মাৰ্কশিটসমূহ ডাউনলোড কৰিব পাৰিব মাৰ্কশিটসমূহ আপোনালোকৰ হেৰাই গ'লেও কোনো চিন্তাৰ প্ৰয়োজন নাই যেটো ৱেবছাইট আছে guwahati.somorth.edu.in সেই ৱেবছাইটত গৈ আপোনালোকে মাৰ্কশিটবোৰ যেতিয়াই মন যায় আপোনালোকে তেতিয়াই ডাউনলোড কৰি ল'ব পাৰিব মাৰ্কশিটখন দেখিছে এদৰে আহি যাব প্ৰিন্ট অপচনটো ক্লিক কৰি আপোনালোকে পিডিএফটো সেভ কৰি ৰাখিব পাৰে ইয়াত দেখিছে cbps sgpa গুটেইখিনি দিয়া হৈছে তাৰ পাছত তললৈ আহিলে আপোনালোকৰ সেকেন্ড পেজটোত আপোনালোকৰ cbps sgpa যিখিনি ফৰ্মুলা আছে পাৰ্চেন্টেজলৈ কনভাৰ্ট কৰা সেইখিনি দিয়া হৈছে লগতে আপোনালোকে কিমান পইণ্ট পালে কি নম্বৰ গ্ৰেড পাব কিমান হেখিনি আপোনালোকৰ গুটেইখিনি ইয়াত ডিটেইলছত দিয়া হৈছে মাৰ্কশিটখন এদৰে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ফাৰ্ষ্ট সেমিষ্টাৰটো এতিয়ালৈকে দিয়া নাই থাৰ্ড সেমিষ্টাৰ ৰিজাল্ট ঘোষণা কৰিছে এদৰে আপোনালোকে যদি আপোনাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত হয় তেনে ক্ষেত্ৰত আপোনালোকে এই ৱেবছাইটটোৰ পৰা এদৰে নিজৰ মাৰ্কশিটসমূহ বা নিজৰ ৰিজাল্টসমূহ আপোনালোকে চাব পাৰিব দেখিছে মই এদৰে সেভ কৰিছো যদি আপুনি মোবাইলত কৰি আছে মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটোত আপোনালোকে কৰিব পাৰে ডেস্কটপ মোডটো অন কৰি ল'ব তেতিয়া সুবিধা হ'ব লেপটপত কৰিছো বাবে এনেকুৱা নহয় যে লেপটপতে পাৰিব মোবাইলতো আপোনালোকৰ সেম প্ৰসেছ হ'ব মই ইয়াত যেনেকৈ কৰিছো আপোনালোকে মোবাইলতো তেনেকৈ কৰিব পাৰিব বহুতে ভাবে যে লেপটপত কৰি দেখুৱাইছে নহব মোবাইলত তেনেকুৱা কোনো কথা নাই আপোনালোকে ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিব লিংক ডেসক্ৰিপচনত দিয়া লিংকটো ওপেন কৰিব ওপেন কৰাৰ পাছত আপোনালোকে ক্ৰোম ব্ৰাউজাৰটোতে কৰিব পাৰিব ডেস্কটপ মোডটো অন কৰি ল'ব তেতিয়া আপোনালোকৰ অলপ সুবিধা হ'ব
আজি ভিডিঅ'টো ইমান আছে ভিডিঅ'টো চাই যদি আপুনি অলপ হ'লেও উপকৃত হ'ল চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ ইনফৰমেশ্যনখিনি পাই থাকিবৰ বাবে আৰু যদি আপুনি এক্সচেঞ্জ কাৰ্ড বনোৱা নাই এক্সচেঞ্জ কাৰ্ড ৰিনিউ কৰা নাই বা ৰি ৰেজিষ্ট্ৰেশ্যন কৰা নাই তাৰ ওপৰত ডিটেইলছত ভিডিঅ' দি ৰখা হৈছে আপোনালোকে চাব পাৰে ধন্যবাদ